নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ এইটো এডভাৰটাইজমেণ্ট আহিছে মৰিগাঁও জনকল্যাণ ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান চ' ইয়াতে কেইবাটাও প'ষ্ট মুকলি হৈছে আৰু ইয়াৰ লাষ্ট ডে'ট দিছে ছাব্বিছ ন দুহেজাৰ একৈছ মানে ছাব্বিছ ছাব্বিছ ছেপ্টেম্বৰ ইয়াৰ লাষ্ট ডে'ট হয় ইয়াতে ট'টেল প'ষ্ট মুকলি হৈছে বাৰটা প'ষ্ট ট'টেল প'ষ্ট টুৱেলভটা আছে ইয়াতে প্ৰথম প'ষ্টটো আছে চেণ্টাৰ এডমিনিষ্ট্ৰেটৰ ইয়াতে নাম্বাৰ অফ ভেকেঞ্চি আছে এটা আছে ফিমেলৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে এল এল বি নাইবা এম এছ ডব্লিউ ডিগ্ৰী থাকিব লাগিব আৰু লগতে বিচাৰিছে মিনিমাম ফাইভ ইয়াৰ্ছ এক্সপিৰিয়ে এক্সপিৰিয়েঞ্চ বিচাৰিছে চেলাৰী দিছে ছাব্বিছ হাজাৰ টকা পাৰ মান্থ আৰু দুই নম্বৰ পষ্টটো আছে কেছ ৱৰ্কাৰ নাম্বাৰ অফ ভেকেঞ্চি আছে তিনিটা আছে ফিমেলৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতো একেই বিচাৰিছে এল এল বি নাইবা এম এছ ডব্লিউ ডিগ্ৰী থাকিব লাগিব আৰু উইথ তিনি বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব চেলাৰী দিছে তেৰ হেজাৰ টকা পাৰ মান্থ তিনি নম্বৰ প'ষ্টো আছে আই টি ষ্টাফ ইয়াতে নাম্বাৰ অফ ভেকেঞ্চি তিনিটা আছে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট হ'ব লাগিব উইথ ডিপ্ল'মা ইন কম্পিউটাৰ নাইবা আই টি আই টি ই টি চি দিয়া আছে আৰু মিনিমাম বিচাৰিছে এক্সপিৰিয়েঞ্চ তিনি বছৰ ইন ডাটা মেনেজমেণ্ট ইয়াতো চেলাৰী সমান দিছে তেৰ হেজাৰ টকা পাৰ মন্থ চাৰি নম্বৰ পষ্ট আছে কাউঞ্চেলৰ ইয়াতো এটা পষ্ট আছে ফিমেলৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব ইন ছ'চিয়েল ৱৰ্ক নাইবা ক্লিনিকেল ফিজিঅলজি উইথ এটলিষ্ট তিনিবছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে ইয়াতো দৰমহা দিছে পোন্ধৰ হাজাৰ টকা পাৰ মন্থ পাঁচ নম্বৰ বস্তু আছে মাল্টি পাৰপজ ৱৰ্কাৰ ইয়াতে নাম্বাৰ অফ ভেকেঞ্চি দুটা আছে ফিমেলৰ কাৰণে এডুকেচন কোৱালিফিকেশ্যন লিটাৰেড উইথে উইথ এটলিষ্ট তিনিবছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে আৰু ইয়াত দৰমহা দিছে দহ হাজাৰ টকা পাৰ মন্থ ছয় নম্বৰ বস্তু আছে ছিকিউৰিটি গাৰ্ড গাৰ্ড নাইট গাৰ্ডৰ কাৰণে ইয়াতে নাম্বাৰ অফ ভেকেঞ্চি দুটা আছে মেইল ফিমেল দুয়োটাই আবেদন কৰিব পাৰিব এডুকেশ্যন কোৱালিফিকেশ্যন লিটাৰেট উইথ দুবছৰ এক্সপেৰিয়েঞ্চ বিচাৰিছে আৰু ইয়াত দৰমহা দিছে ন হেজাৰ টকা পাৰ মান্থ আৰু বয়সৰ সময়সীমা দিছে চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব ফ'ৰ্টি ইয়েৰ্ছ আৰু ডেছক্ৰিপশ্যনত মই গোটেইখিনি দি থৈছোঁ আপোনালোকে তাত গৈ চাই ল'ব পাৰিব এতিয়া হাউ টু এপ্লাই দিয়া আছে আপোনালোকে এপ্লিকেশ্যন ফৰ্মত ফিল আপ কৰি পেলাই ষ্টেণ্ডাৰ্ড ফৰ্মত ফিল আপ কৰি পেলাই চেণ্ড কৰিব লাগিব মৰিগাঁও এড্ৰেছত ইমেইল যোগে পঠাব লাগিব পি ডি এফ বনাই চ' আপোনালোকে এপ্লিকেশ্যন ফিজ এপ্লিকেশ্যনখন দেখাই দিছোঁ মই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে চাই লওক এইখন হৈছে এপ্লিকেশ্যন ফৰ্ম ইয়াতে আপোনালোকে পাছপৰ্ট চাইজৰ ফটোখন দিব লাগিব ফটো লগাব লাগিব এতিয়া গোটেইখিনি দিয়া আছে আপোনালোকে চাই লওক নেম অফ দ্য এপ্লিকেণ্ট ফাদাৰ হাজবেণ্ড গাৰ্ডেন নেম জেণ্ডাৰ ডেট অফ বাৰ্থ প্ৰেজেণ্ট এজেছ চ' গোটেইখিনি আপোনালোকে ফিল আপ কৰিব আৰু পি ডি এফ বনাব আৰু ইমেইল এড্ৰেছটোত চেণ্ড কৰিব লাগিব ইমেইল এড্ৰেছটো দেখাই দিছোঁ আপোনালোকক এইটো ইমেইল এড্ৰেছত আপোনালোকে পঠাব লাগিব মৰিগাঁও এছ চি এট দ্য ৰেট জি মেইল ডট কমত আপোনালোকে চেণ্ড কৰিব লাগিব চ' পি ডি এফ বনাই ল'ব তাৰপিছত চেণ্ড কৰিব পাৰিব আৰু লগতে আপোনালোকে জমা দিব লাগিব চাৰ্টিফিকেটবিলাক আৰু আপোনালোকে ডকুমেণ্ট বনাই ল'ব প্ৰথম পি ডি এফ বনাই পেলাই চেণ্ড কৰি দিব এইটো ইমেইল এড্ৰেছত চ' ধন্যবাদ আজি ভিডিঅ'টোত ইমানেই আছিল আৰু যদি ভাল পায় ভিডিঅ'টো চাই তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ